তুমি চেষ্টা কৰা আকৌ স্যার নুলাই হ'ব দিয়া মই আছো ইয়াত স্যার একচুয়ালি গোলজিম গণেশগুৰি দ্য বেষ্ট অফ দ্য বেষ্ট বল জাননে সব তোর কারণে হল এই টেডি বেয়ার নিচিনা সফট বডি বনাবি তো গে মানুহবিলাক এট্রাক্ট নহব জানো সেইবুলি ইমান আর কষ্ট করব নোৱাৰো আৰু আরে করব লাগিব চাও এফলে আরে আ এইটো চা সুই চা চাইছ হ্যাঁ এনেকুৱা রাফ এন্ড টাফ বডি থাকিলে ছোৱালী মানুহ এট্রাক্ট হয় লড়া নহয় বুঝিলি হ্যাঁ মই পাৰিম নাই আরে কিয় নোৱাৰিবি মই আছো নহয় ইয়াতে মই গেলে আছো গিভ মি ওয়ান উইক তোর ডিফারেন্স নিজেই দেখা পাবি বল লেটস গো হে ব্রো হোয়াটস আপ ই মোর ফ্রেন্ড ভোলা ইয়াক শিকাই দিব স্টার্টিং অফ পরে আইবা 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 কাম অন আরু আরু ফাস্ট ওই কি করছ মার হাত উলা আরু হয় বলা হাত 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 তলত ওই মোর শুটিং টাইম হয়ে গেছে হ্যাঁ মই কই থাকো তই থাক মারি থাক হ্যাঁ আরে কোথ যাও আরে করি থাক না পারিবি দে ওই রো ওই আরে ভুলা তুমি ইয়াত বাহ তুমি জিম করবলা হ্যাঁ স্যার মই জিম নকৰো স্যার উঠা মই জিম নকৰো ইয়েস হ্যাঁ পেচু বা মোবাইল বঢ়িয়া ঐ এইখিনিতে তোর বস্তু কিবা কিবি শুন না সোনুয়ে যে মোক আকৌ নতুন টপ এটা দিলে চানা কি ধুনীয়া ন কালারটো চানা এইফালে আজি এবছৰ পৰা ফেচবুকত কথা পাতি পাতি এতিয়াও ভাবিয়ে আছ নে কি কৰিবি কি কৰো মানে ফেস টু ফেস লগ ধৰ তেতিয়াহে নাই নাই মোৰ ভয় লাগে মানে হি যদি বেয়া হয় আৰু ভালোটো হ'ব পাৰে তই দেখোন জানই মোৰ আগৰ ৰিলেচনটোৰ কথা লগ ধৰাৰ পাছতহে বেয়া হৈছিলে আৰু এইবাৰ নহ'বতো পাৰে আৰু তই লগ নকৰাকৈ কেনেকৈ জানিবি সি ভাল নে বেয়া আচ্ছা তই এটা কাম কৰ
ছয়টা কাইলৈ লগ কৰিম বুলি মেছেজ এটা কৰি দে। কাইলৈ? অঁ নাই নাই মই ৰেডি নাই আছোঁ। আৰে মই আছোঁ নহয় সেইবোৰ তই চিন্তা কৰিব নালাগে, তই তাক মেছেজ এটা কৰ না। আৰে কৰ। য'ত মানুহ বেছি থাকে পাব্লিক প্লেচ ন? য়েছ। হোটেল ৰিভিয়েৰাখন জানো নহয়, এই এখন বঢ়িয়া ৰেষ্টুৰেণ্ট, মানুহৰ ভিৰটোতো থাকেই আৰু লগতে ছিকিউৰিটিও ভাল। আৰু এই মানুহটো কেনেকুৱা হয় কোনো ভৰসা নাই, তই সাৱধান হ'ব লাগিব। তই চিন্তা নকৰিবি, মই আছো নহয়। লিখি দে। মই ডাইৰেক্টৰ বনি গলো। নৰম গৰম চেনেলৰ এটা নতুন মেগা চিৰিয়েল, তাৰ ডাইৰেকশ্যন মই কৰিম। মোক কিন্তু লিড ৰোল দিবি দেই, মই ৰমিঅ'ৰ ৰোল কৰিম আৰু মীনাক্ষী হ'ব মোৰ জুলিয়েট। হেল্ল' ছাৰ, তুমি আজি অফিচ নাহিলা যে? নাই ছাৰ, মানে মোৰ মাথাটো বিৰাত বিষ আছে ছাৰ, মানে মই দুপৰীয়া মানে যাম ছাৰ। ঠিক আছে, তেন্তে তুমি এতিয়া আহিব নালাগে, এৰেষ্ট লোৱা। আবেলিলৈ তুমি আমাৰ এই অফিচৰ অপজিটত থকা হোটেল ইভিয়াৰা ডাইৰেক্ট তুমি তালৈকে আহিবা। কিন্তু ছাৰ কিয় ছাৰ? অঁ তোমাৰ লগত কথা এটা আছে ইম্পৰ্টেণ্ট। আৰু শুনাচোন, তোমাৰ ফোন দৰত এটা ছাৰপ্ৰাইজ থৈছোঁ, যোৱাচোন চোৱাগৈ। এইটো কেতিয়া আহিল? কোনোবাই দি গৈছে চাগে। তোমাৰ ডিয়েৰেষ্ট ভোলা বিপ্লৱ গগন, কি হয় এইটো? মই কি জানো, আকৌ হোটেলতো মাতিছে অকল। এইবোৰ কি ৰামায়ণ মহাভাৰত লিখা আছে? So friends, আমাৰ পাঁচ নম্বৰ এপিছড শেষ হ'ল। আৰু ইয়াৰ আগৰ চাৰিওটা এপিছড আপোনালোকে চাব পাৰে অনলাইন আমাৰ টিডি ষ্টুডিঅ'ৰ ইউটিউব চেনেলত। So এনেধৰণে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট উইক আমি আকৌ উভতি আহি আছোঁ এটা ব্ৰেণ্ড নিউ এপিছডৰ সৈতে, ছেটাৰডে ইভিনিং। আৰু এই সকলো পাৰফৰ্মেঞ্চ দিছে আমাৰ অন স্ক্ৰীণ এক্টিং ৱৰ্কশ্বপৰ ষ্টুডেণ্টছে। চাই থাকিবলৈ নাপাহৰিব।